অসমত কাৰাটেৰ প্ৰৱৰ্তক গুৰু ৰাজখোৱাৰ 71 বছৰ জন্মদিবস পালন। 10 জুলাই দেওবাৰে অকিনৱান কাৰাটে সন্থাই পালন কৰে গুৰু গোবিন্দ ৰাজখোৱাৰ জন্মদিবস। গুৱাহাটীৰ ৰুক্মিণী গাঁৱৰ গুৰু গোবিন্দ ৰাজখোৱাৰ নিজা বাসগৃহত পালন কৰা হয় এই জন্মদিবস। এই দিনটোত চেলেং গামোচা ফুলৰ থোপাৰে তেওঁক সন্মান জনায় অকিনৱানৰ সদস্যসকলে। এসত্তৰ বছৰ পাৰ কৰা এজন কাৰাটে গুৰুৱে অসমত আৰম্ভ কৰিছিল কাৰাটেৰ জয়যাত্ৰা। শ্বিলঙৰ পৰা কাৰাটেৰ শিক্ষা লাভ কৰা গুৰু গোবিন্দ ৰাজখোৱাই 1978 চনত অসমত আৰম্ভ কৰিছিল কাৰাটেৰ প্ৰশিক্ষণ। অসমত কাৰাটে জন্ম দিয়া এইজন ব্যক্তিৰ এই পবিত্ৰ দিনটো অকিনৱান কাৰাটে সন্থাই অসম কাৰাটে দিৱস হিচাপে পালন কৰে বুলি উল্লেখ কৰি এনেদৰে কয় নীলোৎপল গোস্বামীয়ে। প্ৰতিষ্ঠাপক বুলি আমি কওঁ চেঞ্চে গুৰু গোবিন্দ ৰাজখোৱাদেৱৰ 71 সংখ্যক জন্ম দিৱস উপলক্ষে আজি তেখেতৰ ঘৰতেই মানে সৰুকৈ আনুষ্ঠানিকভাৱে এইখিনি কৰা হৈছে। এইকাৰণেই বৰ্তমান অসমৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আৰু এই দিনটোতেই অসম কাৰাটে দিৱস হিচাপে আমাৰ সংস্থা অকিনৱান কাৰাটে এছ'চিয়েশ্যন আছাম অসমে পালন কৰি আহিছে আৰু এইটো প্ৰত্যেক বছৰে এই ধৰণে পাতি থাকিবলৈ আমি আশা কৰিছোঁ আৰু আজি তেখেতৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। এই জন্মদিন এনেদৰে উদযাপন কৰাৰ বাবে অকিনৱান কাৰাটে সন্থাক ধন্যবাদ জনাই গুৰু গোবিন্দ ৰাজখোৱাই কয় এনেদৰে। অকিনৱান কাৰাটে এছ'চিয়েশ্যনে মোৰ ঘৰত আহি মোৰ জন্মদিন তেওঁলোকে নিজে পাতিছে। মই কৈছিলোঁ তেওঁলোকক আগতেও আগৰ কেইবছৰ তেওঁলোকে কৰি গৈছে। তেওঁলোকে আহে মোৰ আহে দুই এটা বস্তু শিকি যায় আৰু এটাতকৈ ডাঙৰ কথাটো তেওঁলোকে ট্ৰেডিশ্যনেল কাৰাটেৰ ওপৰত যথেষ্ট জোৰ দিছে। ট্ৰেডিশ্যনেল কাৰাটেটো শিকিলেহে এতিয়া স্পৰ্টছ কাৰাটেটো কৰিব। অসমৰ কাৰাটে জন্মদাতাজনৰ এই শুভ দিনত আমিও জনালোঁ শুভেচ্ছা। ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱ বৰাৰ সহযোগত উদয় বৰগোহাঁইৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।